নমস্কার মই সোনালী বহুত এটা ব্রেকিং নিউজ লৈ অনাৰ চেষ্টা কৰিছো পুৰ দেশক সংগঠিত হৈছে ভয়াবহ ৰেল দুৰ্ঘটনা ৰেল লাইনৰ ওপৰতে বাগৰি পৰিছে কেইবাটাও ডবা লাইন চুট হৈছে কেইবাটাও ডবা দৃশ্যাংশ আমি লৈ আনিছো এই মুহূৰ্তত আৰু এই মুহূৰ্তত বিগ ব্রেকিং জনাবলৈ চেষ্টা কৰি আছো দেশক পুনৰ ৰেল দুৰ্ঘটনা সংগঠিত হৈছে ৰেল লাইনতে বাগৰি পৰিছে কেইবাটাও ডবা কেনেদৰে বাগৰি পৰিছে এই দৃশ্য আবদ্ধ হৈছে কেইবাটাও সেই দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত লাইন চুট হৈছে মালবাহী ৰেল পুনৰ ৰেল দুৰ্ঘটনা সংগঠিত হৈছে আর ময়নাগুড়ি রেল স্টেশনের সমীপতে এই দুর্ঘটনা সংঘটিত হয়েছে ইঞ্জিনের পর বিস্তৃত হয়েছে কেইবাটাও ডবা দৃশ্য দেখা আমি ভয়ঙ্কর রেল দুর্ঘটনা পুনরায় সংঘটিত হওয়া দেখবলে পাওয়া গেছে ইঞ্জিনের পর বিস্তৃত হয়েছে কেইবাটাও ডবা আর ময়নাগুড়ি রেল স্টেশনের সমীপতে এই ঘটনা সংঘটিত হয়েছে রেল লাইনের উপরতে তিনটা কই ডবা বাগরি পড়েছে দৃশ্য দেখা আমি এই মুহূর্তত অসমৰ পৰা নিউ জলপাইগুড়িলৈ গৈ আছিল মালবাহী ৰেলখনৰ তেনে সময়তে ময়নাগুড়ি ৰেল ষ্টেচন পোৱাৰ পূৰ্বে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাৰ দৃশ্য আমি দেখুৱাই আছো বৰ্তমান পৰ্যন্ত কাৰণ ইয়াৰ কাৰণ সম্পৰ্কে কোনো কথা জানিব পৰা হোৱা নাই শেহতীয়াকৈ ৰেল দুৰ্ঘটনা বৃদ্ধি পাইছে যিহেতু দেশত ইটোৰ পাছত সিটোকৈ ৰেল দুৰ্ঘটনা হোৱা দেখিবলৈ পোৱা যায় লগতে ৰেল লাইন ক্ষতিগ্ৰস্ত কৰিবলৈ একাংশ অচিনাক্ত দুৰ্বৃত্তই নানান অপচেষ্টা কৰা দেখা গৈছে আৰু তাৰ মাজতে এই লাইনচ্যুত হৈছে পুনৰবাৰ মালবাহী ৰেল আৰু পুনৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ইঞ্জিনৰ পৰা বিস্তৃত হৈছে তিনিটাকৈ ডবা ৰেল লাইনৰ ওপৰতে কেনেদৰে বাগৰি পৰিছে তিনিটাকৈ ডবা আমি দেখুৱাই আছো এই মুহূৰ্তত দৃশ্যাংশ ময়নাগুড়ি ৰেল ষ্টেচনৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে অসমৰ পৰা নিউ জলপাইগুড়িলৈ গৈ থকাৰ সময়তে মালবাহী ৰেলখন দুৰ্ঘটনাত পতিত হৈছে ময়নাগুড়ি ৰেল ষ্টেচন পোৱাৰ পূৰ্বেই এই দুৰ্ঘটনা সংঘটিত হৈছে তিনিটাকৈ ডবা বাগৰি পৰিছে ইয়াৰ কাৰণ সম্পৰ্কে বৰ্তমান পৰ্যন্ত জানিব পৰা হোৱা নাই আৰু শেহতীয়াকৈ যিহেতু দেশত ৰেল দুৰ্ঘটনা বৃদ্ধি পাইছে ৰেল লাইন ক্ষতিগ্ৰস্ত কৰিবলৈ একাংশ দুৰ্বৃত্তই অচিনাক্ত দুৰ্বৃত্তই নানান ধৰণৰ অপচেষ্টা কৰা দেখিবলৈ পোৱা গৈছে আৰু যোৱা মাহতো ত্ৰিশটাকৈ এনেকুৱা ঘটনা পোহৰলৈ আহিছে ৰেল লাইন ক্ষতিগ্ৰস্ত কৰিবলৈ একাংশ অচিনাক্ত দুৰ্বৃত্ত উঠি পৰি লগা দেখিবলৈ পোৱা যায় আৰু যোৱা মাহত যিহেতু ত্ৰিশটাকৈ তেনেকুৱা ঘটনা পোহৰলৈ আহিছে আৰু পুনৰ এবাৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে ইয়াৰ কাৰণ সম্পৰ্কে কিন্তু বৰ্তমান পৰ্যন্ত জানিব পৰা নাই পুনৰ এবাৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ময়নাগুড়ি ৰেল ষ্টেচনৰ সমীপতে এই দুৰ্ঘটনা সংঘটিত হৈছে ইঞ্জিনৰ পৰা বিস্তৃত হৈছে কেইবাটাও ডবা ৰেল লাইনৰ ওপৰতে তিনিটাকৈ ডবা বাগৰি পৰিছে অসমৰ পৰা নিউ জলপাইগুড়িলৈ গৈ থকা মালবাহী ৰেলখন দুৰ্ঘটনা পতিত হৈছে দৃশ্যাংশ আমি দেখুৱাই আছো এই মুহূৰ্তত ইতিমধ্যে উত্তৰ পূব সীমান্ত ৰেলৱেৰ ঊৰ্ধতন কৰ্তৃপক্ষ দুৰ্ঘটনাস্থলীলৈ ৰাওনা হৈছে আৰু পৰ্যবেক্ষণ কৰিছে কিয় আচলতে এই ঘটনা সংঘটিত হ'ল কিয় এনেধৰণে বাগৰি পৰিছে লাইন চুট কেনেকৈ হ'ল তিনিটাকৈ ডবা ৰেল লাইনৰ ওপৰতে কেনেকৈ বাগৰি পৰিছে এই সমগ্ৰ বিষয়ে আচলতে পৰ্যবেক্ষণ কৰিছে আৰু বৰ্তমান পৰ্যন্ত কিন্তু ইয়াৰ কাৰণ জানিব পৰা হোৱা নাই দৃশ্য দেখুৱাইছোঁ আমি পুনৰ এবাৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ৰেল লাইনৰ ওপৰতে তিনিটাকৈ ডবা বাগৰি পৰিছে ময়নাগুড়ি ৰেল ষ্টেচনৰ সমীপতে এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু অসমৰ পৰা নিউ জলপাইগুড়িলৈ গৈ আছিল এই মালবাহী ৰেলখনৰ তেনে সময়তে ময়নাগুড়ি ৰেল ষ্টেচন পোৱাৰ পূৰ্বেই এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু বৰ্তমান পৰ্যন্ত ইয়াৰ কাৰণ সম্পৰ্কে জানিব পৰা হোৱা নাই আৰু ঘটনাস্থলীৰ পৰা কিছু ভাষ্য আহি পৰিছে ভাষ্য আমি এই মুহূৰ্তত আগবঢ়াইছোঁ দেখলেন আপনি দেখলাম মানে গাড়িটা তো সোজা স্পিডে ভালোভাবে যাচ্ছে কোনো তো প্রবলেম নাই খালি দেখি গাড়ি খালি ঠিক খালি আওয়াজ পাওয়া যাচ্ছিল ঘাটাস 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 এরকম আওয়াজ পাওয়া যাচ্ছিল তারপরে মনে করো কিছুক্ষণ পরে দেখি তারগুলো দুলতেছিল তারপর দৌড়ে এসে গাডবাবুর কাছে এসে বলতেছি স্যার স্যার এরকম ব্যাপার তার তারগুলো ঝুলতেছে আর গাডবাবু আমাকে তখন বলতো গাড়ি পাল্টি খেয়ে গেছে তারপর আমি বলছি তাই নাকি তারপর দৌড়ে এসে দেখি আসলে সত্যি সত্যি এখানে গাড়িটা পাল্টি খেয়ে গেছে কোন জায়গায় এটা ঘটনাটা হয়েছিলো তো মনে করো আমি ওই যে সাদা পুলের সামনে এটা কোথায় বলে এটা কোন জায়গা ময়নাগুড়ি ময়নাগুড়ি স্টেশনের মাঝখানে মানে এখান থেকে বগি কটা গেছে বগি কটা সরে গেছে বগি সরে গেছে তো 7-8টা মানে ইঞ্জিন আলাদা হয়ে গেছে হ্যাঁ ইঞ্জিন আলাদা হয়ে গেছে পিছনের গাটাপুর সেটা আলাদা আর যে ইলেকট্রিক পোলগুলো আছে ওগুলো ভেঙে পড়ে গেছে আপনার নাম আমার নাম অমিত দাস ওকে মাছ মারা দেখতেছিলাম আচ্ছা কি কি দেখলেন আপনি দেখলাম মানে গাড়িটা তো সোজা স্পিডে ভালোভাবে যাচ্ছে কোনো তো প্রবলেম নাই খালি দেখি গাড়ি খালি ঠিক খালি আওয়াজ পাওয়া যাচ্ছিল ঘাটাস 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 এরকম আওয়াজ পাওয়া যাচ্ছিল তারপরে মনে করো কিছুক্ষণ পরে দেখি তারগুলো দুলতেছিল তারপর দৌড়ে এসে গাডবাবুর কাছে এসে বলতেছি স্যার স্যার এরকম ব্যাপার তার তারগুলো ঝুলতেছে আর গাডবাবু আমাকে তখন বলতো গাড়ি পাল্টি খেয়ে গেছে তারপর আমি বলছি তাই নাকি তারপর দৌড়ে এসে দেখি আসলে সত্যি সত্যি এখানে গাড়িটা পাল্টি খেয়ে গেছে কোন জায়গায় এটা ঘটনাটা হয়েছিল তো মনে করো আমি ওই যে সাদা পুলের সামনে এটা কোথায় বলে এটা কোন জায়গা ময়নাগুড়ি ময়নাগুড়ি স্টেশনের মাঝখানে মানে এখান থেকে বগি কটা গেছে বগি কটা সরে গেছে বগি সরে গেছে তো 7-8টা মানে ইঞ্জিন আলাদা হয়ে গেছে হ্যাঁ ইঞ্জিন আলাদা হয়ে গেছে পিছনের গাটাপুর সেটা আলাদা আর যে ইলেকট্রিক পোলগুলো আছে ওগুলো ভেঙে পড়ে গেছে আপনার নাম আমার নাম অমিত দাস ওকে মাছ মারা দেখতেছিলাম আচ্ছা কি কি দেখলেন আপনি দেখলাম মানে গাড়িটা
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।